ৰাতিপুৱা উঠি আমি দাঁত ব্ৰাছ কৰি ওলালোঁ। ওলাই চাওঁ বাইকখন নাই আমাৰ আঙৰ চোতালত নাই। তাৰপাছত চি চি কেমেৰা চেক কৰিলোঁ, তাতে চাওঁ যে ৰাতিপুৱা আপোনাৰ 2:56 তিনিটা বাজাত আপোনাৰ দুটা ল'ৰা স্পটিং খুলি মুখ ঢাকি কিনি আহি কিনি আধামত আহি কিনি বাইকখন লৈ গুচি গ'ল। ইয়াতে ওচৰতে বাইকখন পেলাই কিনি তাৰ হেণ্ডেল লক ভাঙি কিনি লৈ গুচি গ'ল। ইয়াতে হ'ল আমাৰ ঘৰৰ অলপ দুটামান ঘৰ পাছত আৰু এটা স্কুটিও চুৰি হ'ল। তাৰপাছত আমি গ'লোঁ আপোনাৰ দামৰাপ আউটপোষ্টত, তাতে আমি এফ আই দিব গৈছিলোঁ। কিন্তু এফ আই আৰ পুলিচে ক'লে এফ আই নালাগে, এফ আই দিলে এইবোৰ ঝামেলা আছে বোলে, কিবা ঝামেলা হ'ব, হাৰাশাস্তি হ'ব, এফ আই দিব নালাগে, কমপ্লেইন দিলে হ'ল বুলি ক'লে। তো পুলিচে কমপ্লেইন দিছে আপোনালোকে? আমিতো আমাৰ ঘৰৰ পৰা বাইকখন চুৰি হ'ল বুলি আমি কমপ্লেইন দিছোঁ, এফ আই দিব গৈছিলোঁ, নল'লে পুলিচে। তাৰপাছত যোৱাকালি আপোনাৰ আবেলি পুলিচ আহিল, আৰু যোনটো আই চি ছাৰ আছে তেখেত আহি কিনি ক'লে যে ঠিক আছে আমি এটা কমপ্লেইন, আমি এটা এফ আই আৰ লিখিম বুলি কৈ গ'ল। কিন্তু এতিয়ালৈকে এফ আই আৰ চেফাই লিখা হোৱা নাই। আৰু এনেকৈ এনেধৰণৰ কাহিনী আমাৰ যোনটো দুধনৈ অঞ্চলত মোটামুটি হৈয়ে আছে, ডেইলি হৈ আছে, আহি আছে, চোৰ আহি থাকে, যাই থাকে, পুলিচৰ কোনো পেট্ৰলিং নাই, অলপ মানে বহুত ডিষ্টাৰ্ব হৈ আছে। এনেকৈ মানে মানুহ ঘৰৰ পৰা দিন দুপৰতে চুৰি হৈ আছে গোটেইখিনি, এইটো অলপ গুৰুত্ব দিব লাগে আৰু পুলিচ প্ৰশাসনে, একো গুৰুত্বই নিদিয়ে। এতিয়া গাড়ীখন কি গাড়ী আছিলে? ছুপাৰ স্প্লেণ্ডাৰ বাইক আছিলে, বাইক আছিল, গাড়ী আছিল, একদম মানে বহুত হাৰাশাস্তি হৈ আছে, একদম মাটি টোপনি নাই, পাহাৰ দিব লগা হৈ আছে, এনেকুৱা পৰিস্থিতি আমাৰ বৰ্তমান। এই অঞ্চলত আৰু এখন গাড়ী চুৰি হোৱা বুলি গম পাইছোঁ। হয়, আমাৰ ছেণ্ট পিটাৰ স্কুলৰ ওচৰতে চুৰি হৈছে, তাতো ঘৰ ভাঙি লৈ গুচি গ'ল। কি গাড়ী আছিলে এখন? তাৰ আপোনাৰ স্কুটি আছিল, স্কুটি আছিল, সেইটোও গ'ল আপোনাৰ। এনেকুৱা মোটামুটি চুৰি হৈয়ে আছে ডেইলি। দুইটা পৰিয়ালে থানাৰ ওচৰ চাপিছে কিন্তু গুৰুত্ব দিয়া নাই? নাই, গুৰুত্ব দিয়া নাই, পুলিচ গুৰুত্ব দিয়া নাই, একদম গুৰুত্ব দিয়া নাই, একদম। ৰাতি হ'লে অলপমান আহি চাব লাগে, পেট্ৰলিং কৰিব লাগে, নাই, একদম গুৰুত্ব দিয়া নাই। এইফালে চুৰৰ মাত্ৰা বহুত বেছি বাঢ়িছে এইফালে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।